বিগত ভারত অস্ট্রেলিয়ার টি টুয়েন্টির সফল আয়োজনের পিছত এবার গুয়াহাটি বর্ষাপাড়ায় 21 অক্টোবর আয়োজন করব ভারত আর ওয়েস্ট ইন্ডিজের মাজের এদিনিয়া আন্তঃরাষ্ট্রীয় ক্রিকেট খেল। গুয়াহাটীত সম্মুখ সমরত বিরাট কোহলি আর ক্রিস গেইল। 21 অক্টোবর বর্ষাপাড়াত ভারত ওয়েস্ট ইন্ডিজের খেল। দুইটা দল 19 অক্টোবর বিশেষ বিমানযোগে গুয়াহাটীত আহি উপস্থিত হব। গুয়াহাটীত থকা সময়ত টিম ইন্ডিয়া আর টিম ওয়েস্ট ইন্ডিজের খেলোয়াড়সকল রেডিসন ব্লুত থাকিব। গুয়াহাটীর হাই ভোল্টেজ খেলখনক লৈ ব্যাপক প্রস্তুতি চলাইছে অসম ক্রিকেট সন্থায়। অহা 21 অক্টোবর যখন ওয়েস্ট ইন্ডিজ আর ইন্ডিয়ার যখন খেল হব ওয়ান ডে দিনের 1:30 বজার পর আরম্ভ হব। রেডিসন ব্লুত দুইটা দল ইতিমধ্যে থাকি কেটিংর যে টেন্ডার কল করেছিল আজি আমি ওপেন করেছো। গুৱাহাটীত নেহৰু ষ্টেডিয়ামত পূৰ্বে কেইবাখনো এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেল অনুষ্ঠিত হৈছিল। সেই সময়ত গুৱাহাটীৰ এদিনীয়াত অংশ ল'বলৈ মহানগৰীলৈ আহিছিল ভিভিয়ান ৰিচাৰ্ডছ, ডেছমণ্ড হেইনছ, সুনীল গাভাস্কৰ, টনি গ্ৰেগ, ব্ৰায়ান লাৰা, শচীন তেণ্ডুলকাৰ, শোয়েব আখতাৰৰ উপৰিও বহু ৰথী মহাৰথী। এতিয়ালৈ যিকেইখন এদিনীয়া মেচ হৈছে প্ৰায় 15খনমান হৈছে, বাটাইকেইখন মই সব কাভাৰ কৰিছোঁ। মই পাইছিলোঁ ভিভি ৰিচাৰ্ড, ডেছমণ্ড হেইনছ, টনি গ্ৰেগ, গাভাস্কৰ আছিল, শচীন তেণ্ডুলকাৰ আছিল, ৰবি শাস্ত্ৰী আছিল। গুৱাহাটীত 21 অক্টোবৰৰ বিয়লি 1:30 আৰম্ভ হ'ব ভাৰত বনাম ৱেষ্ট ইণ্ডিজৰ খেলখন। ICC এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেলত ইয়াৰ পূৰ্বে গুৱাহাটী নেহৰু ষ্টেডিয়ামত ভাৰতৰ দিনেশ মংগিয়াৰ অপৰাজিত 159 ৰাণৰ বিশাল ইনিংছ আৰু তাৰ উপৰি কাৰ্ল হুপাৰ যি ৱেষ্ট ইণ্ডিজ ভাৰতৰ বিৰুদ্ধে তেওঁ 111 ৰাণৰ যি অনবদ্য ইনিংছ খেলিছিল, তেনে ইনিংছ অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ দৰ্শকে নেহৰু ষ্টেডিয়ামত দেখা পাইছিল। কিন্তু তাৰ বিপৰীতে এইবাৰ বৰ্ষাপাৰাত ৱেষ্ট ইণ্ডিজৰ ক্ৰিছ গেইল বা ভাৰতবৰ্ষৰ বিৰাট কোহলিৰ পৰাও তেনেধৰণৰ ইনিংছ আশা কৰিছে। কেমেৰা পাৰ্চন তপন দাসৰ সৈতে মই বিপুল বৰ্মন, নিউজ অসম নৰ্থ ইষ্ট, গুৱাহাটী।